বিকাশক রাস্তা মানে একদম পুরো ব্যাস আছে অবতার মানে পুরো নিপিত আমাকে বলে তো হেল্ল' এভৰিৱান, নতুন এপিছলৈ স্বাগতম জনাইছোঁ। আমি এটা গৈ আছোঁ আজি এটা এনেকুৱা এটা লোকেশ্যনত যিটো বহুত খাতনাক জেগা, খাতনাক কালিকা লগা পুখুৰী, হোৱা নাই কালিকা লগা পুখুৰী, হোৱা নাই কালিকা লগা পুখুৰী, আপোনালোকে ভিডিঅ'টো চাই থাকিব লাষ্টলৈকে। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব, কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব। যদি ছাবস্ক্ৰাইব নকৰে মানে কানি দিওঁ। চল ঝুটা, ছাবস্ক্ৰাইব কৰি দিলা মানে লাইক কমেণ্ট কৰিলে আমি ভিডিঅ' বনালে উৎসাহ পাওঁ। গতিকে আশা কৰোঁ আপোনালোকে কৰিব। গতিকে বলক, মোৰ লগত আৰু এটা ল'ৰা যাব, আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আপোনালোকে বলক চাব ভিডিঅ'টো। মই ঘৰৰ পৰা ওলাই আহি গ'লোঁ, এতিয়া লগৰ ভাইটোক লগ কৰি লওঁ। তাক লগত লৈ আমি যোনটো খাতনাক মানে ভয়ংকৰ কালিকা লগা পুখুৰী তালৈ যাওঁ। আপোনালোকে চাই থাকিব ভিডিঅ'টো। ইয়াৰ নেক্সট ভিডিঅ' এটা বনাম বুলি ভাবি আছোঁ, এটা ভুটীয়া জেগাত যাম, ৰাতি ভুটীয়া জেগাত। আপোনালোকে কমেণ্ট কৰিব, যদি ভিডিঅ'টো আনিব লাগে আপোনালোকে নিশ্চয় কমেণ্ট কৰিব, তেতিয়া আমি ভুটীয়া জেগাতে যাম, ভিডিঅ' বনাম। এতিয়া প্ৰথম ভাইটোক লগ কৰি লওঁ। মই আহি বাই গ'লোঁ, এতিয়া তেহেঁতৰ ৰাস্তাতে ৰৈ আছোঁ, সি আহি আছে। এইটো দেখিছে দৌৰি দৌৰি আহিছে সি। মোবাইলটো দেখি ভাল লাগিছে, মোবাইলৰ লোকেশ্যনটো চাওক। ই আছে বিতুপন শইকীয়া, ইয়াৰ এটা ইউটিউব চেনেল আছে বিতুপন শইকীয়া নামে। মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, ছাবস্ক্ৰাইব কৰি দিব সকলোৱে। অঁ এতিয়া আমি যাওঁ, আহ। তো দেখিছে বহুত দিনৰ মূৰত পানী বাঢ়িছে, আজি সোৱণশিৰিৰ পানী মানে বহুত হৈ গৈছে দেখিছে এইখিনি। আমি মানে সোৱণশিৰিৰ কাণে কাণে আহি আছিলোঁ, আমি মেইন লোকেশ্যন পোৱাগৈ নাই। ইয়াৰ সৌৰভে ভিডিঅ' বনাই আছে, বিতুপন শইকীয়া ভিডিঅ' বনাই আছে। সুন্দৰ ভিউ, আমি মানে আজি পানী বোৱা দেখি ভাবিলোঁ মানে সোৱণশিৰিৰে কাষে কাষে যাম। আমি যোনটো কালিকা লগা পুখুৰী কথা আপোনালোকক প্ৰথমে কৈছিলোঁ, দেখিছে আমি আহি আহি লোকেশ্যন পাই পাইছোঁ আৰু মোটামুটি আধা কিলোমিটাৰমান আছে। দেখিছে আমি এতিয়া এইটো ৰাস্তাতে সোমাই যাব লাগিব, আগত আছে আপোনাৰ লোকেশ্যনটো। ফাইনেলি আমি আহি পাই গৈছোঁ কন্দলী পুখুৰী। এতিয়া আমি এইটো চাবলৈ পাইছোঁ আপোনালোকে কন্দলী পুখুৰী। ইয়াত মোটামুটি 8-10 বিঘামান মাটি আছে, এটা দুৰ্জয় পুখুৰী হয়। আপোনালোকক মই যে কৈছিলোঁ কালিকা লগা যোনটো পুখুৰী কথা, এইটো হৈছে কালিকা লগা পুখুৰীটো। ইয়াত আগতে বহুতো গছ গছনি আছিলে, বহুত হাবি আছিলে, মানে এটা ভুটীয়া জেগা নিচিনা আছিলে। কিন্তু গছ গছনিখিনি কাটি এতিয়া আপোনাৰ বহুতো মুকলি কৰি দিয়াৰ ফলত ইয়ালৈ দিনৰ ভাগত মানুহ আহে, কিন্তু ৰাতি ভাগত এতিয়াও মানুহ অহা নাই। ইয়াত কিবাকিবি ওলাই বুলি কয় বাহিৰা বস্তু, কিন্তু মোৰ কলিজা তাত থাকেনে মই আহিছোঁ গম পায়। আৰু মইতো বহুত সাহসী মানুহ, গতিকে আহিছোঁ, মোৰ ভয় নাই ভূতলৈ। এতিয়া দেখিছে এইটো যোনটো মন্দিৰ আছে, এইটো আগত মন্দিৰটো আছে, মন্দিৰৰ ওচৰলৈ যাম। এটা ইয়াতে আগতে বোলে আপোনাৰ কিবা প্ৰাৰ্থনা চাৰ্থনা কৰি পুখুৰীটোত মানুহে নামে বুলি কয় মাছ চাছ ধৰিবলৈ। কিন্তু এইটো যোনটো পুখুৰী, এই পুখুৰীটোত আপোনাৰ আজিলৈকে কোনোদিনে পানী সিঁচি শেষ কৰিব পৰা নাই। মানে আপোনাৰ যদি ইয়াত মোটামুটি 100টা মেচিনো লগাই দিয়া হয়, পানী সিঁচি শেষ কৰিব নোৱাৰে, মানে পানী একে সমান লেভেলতে থাকে সদায়। সেইকাৰণে এইটো কালিকা লগা পুখুৰী বুলি কয়। ইয়াত বহুত ডাঙৰ ডাঙৰ মাছ আছে, কিন্তু মানুহে মাছ ধৰিব পাৰে নে নাই সেইটো মই বিশেষ নাজানিম। দেখিছে এইখিনি এতিয়া বহুতো মুকলি হৈ গ'ল জেগাটো। তো বিতুপন শইকীয়া ইউ ব্লগ বনাই আছে। এতিয়া আমি যাম আপোনাৰ যোনটো মন্দিৰ মানে থানৰ নিচিনাকৈ আছে, সেইফালে আমি আহিছোঁ এতিয়া। ইয়াত ৰাতি ভাগত কিবা ওলাই বুলি শুনিছোঁ এতিয়াও।
मेरी से परनीत आ जाओ ना तो सही ऐसी मन की है सच्ची तुम हो सितारों के परे हुई गलती सॉरी हमने गाया तुम क्यों सुनी किसकी मर्जी जो थी अब तो এইখন দেখিছে থানখন শ্রী শ্রী যদুমণি দেবর বাপ থান বলে আছে আমি ভিতরলে যাইছো আপনার থানখন দেখাবলে আছো এতিয়া এখন দেখিছে এখন থান এখন দেখিছে থানখন এফালে সোমাব মই ভিতরলে নসোমাও বাৰু এতিয়া ইফালে দেখিছেখিনি এতিয়া আপোনাৰ পানী টেংকি পৰ্যন্ত বনাই দিছে মানে ইয়ালৈ আজিকালি মানুহ আহে বহুতো কাৰণ কালিকা লগা পুখুৰী চাবলৈ আহে মানুহ বহুতো এতিয়া আমি পুখুৰীটো চাৰিওফালটো অলপ ঘমিছোঁ মানে চাৰিওফালটো অলপ ঘূৰিছোঁ বহুতো বহুত দূৰ হয় মোটামুটি ইয়াতো 7-8-9-10 বিঘাৰ ভিতৰতে মাটি আছে মানে আগলৈ দেখিছে এইখিনি ঘৰ বনাই দিছিলে মানে অলপ ভাগিয়ে গৈছে এই ঘৰখিনি মানে যোনখিনি আঁতৰৰ পৰা মানুহ চাবলৈ আহে এই পুখুৰীটো চাবলৈ আহে এই ঘৰখিনিতে মানুহ অলপ থাকি বিশ্ৰাম ল'ব পাৰে মানে ৰ'দ চ'দ বতৰত বা বৰষুণ চৰষুণ দিলে ইয়াতে থাকিব পাৰে সেইকাৰণে চাংঘৰ টাইপত বনাই দিছে হেল্ল' গাইছ আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব ইয়াৰ লোকেল মানুহ পালে হয়তো এই জেগাটোৰ বিষয়ে আৰু ভালকৈ আপোনালোকক জনাব পাৰিলেহেঁতেন গতিকে ইয়াত কোনো ধৰণৰ মানুহ নাই লোকেল মানুহ নাই গতিকে আমি নিজে যিমানটো শুনিছোঁ সিমানটো আপোনালোকক জনালোঁ গতিকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু নেক্সট ভিডিঅ' কেনেকুৱা আনিব লাগে নিশ্চয় কমেণ্ট কৰি জনাব আমি আনিবলৈ আপোনালোকৰ মাজলৈ এনেকুৱা ভিডিঅ' আনিবলৈ চেষ্টা কৰিম গতিকে আজি ইমানতে বাই বাই।